নমস্কাৰ সকলোকে সুপ্ৰভাত জনাইছোঁ আৰু মই অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ বহুতে কমেণ্ট কৰি আছিলে যে কালি এছ পি কেৰ যিটো এক্সাম হৈছিলে তাত আপুনি পৰীক্ষা মানে এক্সাম নিদিলে নেকি তো মই এক্সাম নিদিলোঁ কাৰণ পঢ়াও কমপ্লিট হোৱা নাছিলে আৰু লগতে যিটো মোবাইলত গুগল পে' থাকে সেইটো মোবাইলৰ পৰাই ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে মোৰ এইটো মোবাইলত মানে গুগল পে' ব্যৱস্থাটো নাইকিয়া আছোঁ সেইকাৰণে এপ্লাই নকৰিলোঁ আৰু কোনে কোনে কৰিছিলে আৰু কেনেকুৱা হ'ল ৰিজাল্ট প্লিজ কমেণ্টত জনাব আৰু আজিৰ ব্লগটো মই এতিয়া দহটা পঞ্চল্লিছ হাজাৰ এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু শেষলৈকে চাব বুলি আশা ৰাখিছোঁ আজি দেওবাৰ হয় হাজবেণ্ড ঘৰতে আছে যিহেতু তেওঁ উঠিছে সেই ভাতটো তেওঁক চাহ একাপ দি লওঁ মায়ে ভাতটো পাতি থৈ গৈছে মা গোটৰ মিটিঙত যাব চব্জি তব্জি মই বনাম ভাতটো পাতি থৈ গৈছে আৰু এইপিনে মই হাজবেণ্ডক চাহ একাপ গৰমে দি লওঁ আৰু এতিয়া চাহ খাবৰ কাৰণে অকণমান সান্দহ বনাই সান্দহ খাওঁ বুলি কৈছে সান্দহ অকণমান বনাই দিওঁ গুৰ কাটি দিছোঁ লগত চেনীবিলাকে গুৰটো বেছি ভাল লাগে মানে গুৰ দিছোঁ গুড়টো দিছোঁ মিঠা মিঠা হ'ব গৰম যিহেতু হাতেৰে খান্দে বেছি ভাল কিন্তু গৰম নাই চামুচেৰে খান্দি কাৰণে চাহ আৰু মই সান্দহ বনাই ল'লোঁ আজি ভাত বনোৱা পালোঁ মোৰেই আছে কাৰণ মা এতিয়া ভাতটো পাতি থৈ গ'ল বতুৱাত মই যিহেতু ভাত ইমান ভালকৈ বনাব নোৱাৰোঁ চাহ লওঁ ভাত ভালকৈ বনাব নোৱাৰোঁ সেইকাৰণে ভাতটো পাতি থৈ গৈছে বাকী চব্জি তব্জিখিনি মই বনাব লাগিব দালি বনাই দালিটো পাতিয়ে দিম কাৰণ পাপা আহিব পাপা অহাৰ পিছত ভাত খাবও পাৰে আৰু আজি আমাৰ তিয়কত মানে মামাহঁতৰ তাত ভাওনা এখন মানে আগবঢ়াই আগবঢ়াইছিলে মামাহঁতে আজি সেই ভাওনা আছে তো তাত যাব মানে সেইটো কাৰণে আহি ভাত চাত খাবও পাৰে কাৰণে প্ৰথমে মানে দালিকণ পাতি লওঁ আৰু পিনে আৰু পিছোঁ তাৰপিছত গুড মৰ্ণিং কৰি দিয়া ভালকৈ কোৱা এইফৰ কি Project, project, what is Rocky? Oh, B. B C for? Ball. D for? Ball. D, for, D for, E for? Ball. F for, Z for? G. H for? <laughs> D. D. Horse. অলপ পাৰে তো তাৰপিছতে ভাত পাতি দালি পাতি দিম আৰু তেনেকৈ আজি দিনটো পাৰ হ'ব যিটো ৰিভিজন ডে হয় কিন্তু চাওঁ ৰিভিজন কৰোঁনে নকৰোঁ কৰোঁ একেবাৰে মন যায় নাই আজি কাৰণ মোৰ পঢ়া একো কমপ্লিট হোৱা নাই গম পায় নাই ভিডিঅ' ভিডিঅ'ত লাগি থাকিলেতো আৰু পঢ়া নহয় সেইটো কাৰণে চাওঁ ৰিভিজন কৰোঁনে নকৰোঁ আপোনালোকক দেখামেই বাৰু এতিয়া এঘাৰটা পোন্ধৰ হ'ল মই জল্দি জল্ডি দালি পাতি লওঁ নহ'বা পঢ়িবলৈ নহ'ব আৰু যিটো যি ঘৰত মানুহজন আছে এইটো ল'ৰাটোৰ পৰা ডিষ্টাৰ্ব নাপাওঁ বাৰু ক'বলৈ গ'লে কাৰণ তেওঁ ধুনীয়াকৈ পঢ়িবলৈ মোক ল'ৰা ধৰি দিয়ে গতিকে এতিয়া মই প্ৰথমে দালি পাতি লওঁ আৰু দালি বনাম ইয়াৰ ঔটেঙাৰ সৈতে ঔটেঙা দালি যে মোৰ বহুত বেছি ফেভৰেট হয় আপোনালোকে খাই কেনেকুৱা পায় জনাবচোন মই মানে বহুত বেছি ভাল পাওঁ টেঙাৰ ভিতৰত ঔটেঙা দালি মোৰ ফেভৰেট তই বনাই ন কথা কথা হা তারপর এই পেয়ে পাপায় মাছ আনলে মাছও ফ্রাই করবেন তারপরে এই পেয়ে গুটি আলু গুটি আলু ভাজি বনাম ভাজি বনাম বলে ভাবি আর কাপড় অল্প ধুবলগা হয়েছে বহুত বহুখানি কাম মাছ তার ফ্রাই করেছো তেল মাৰিছোঁ আনকালে যদিও ঘৰত ভাত সাঁজ বনাব লগা নহয় মায়ে বনায় তথাপিতো আজি ভাত সাঁজ বনাই মেলি আৰু দেওবাৰ বুলি ক'লে বহুতখিনি কাম ওলায় গম পাইনে কাৰণ কাপোৰ কানি ধোৱা মেলা সকলোবিলাক কাৰণ ল'ৰাটোৰ পৰা ইমানখিনি নোৱাৰোঁ আৰু বহুতে ভাবে আছে কেনে মা ঘৰত থাকে কাৰণে ধুনীয়াকৈ ল'ৰা ছোৱালী ধৰি দিব পাৰে ধৰি দিয়ে পঢ়িব পাৰে সেইটো আচলতে একেবাৰে ভুল কথা কাৰণ ঘৰ মাৰো ঘৰত ঘৰত মানে বহুতখিনি কাম থাকে তো মায়ে ঘৰৰ কাম কৰে ভণ্টীয়ে বা মেট্ৰিক পৰীক্ষা দিব ভাইটিয়ে একেবাৰে কৰোঁ আৰু পাপা ব্যৱসায় কামত লাগে আৰু মানুহজন কামলৈ যায় ল'ৰাটো মোক কোনে ধৰি দিব ন ত' সেইটো কাৰণে ল'ৰাক কিবাকিবি কামত ব্যস্ত কৰাই বা খেলিবলৈ দি মই পঢ়া শুনা কৰোঁ সেইটো আচলতে যিসকলে মানে কাৰোবাৰ মনত থাকে আহে ন মোক এগৰাকীয়ে আজি কমেণ্টটো কৰিছিলে মোৰ বান্ধৱীয়ে হয় তাই সেই তো এইটো হয় কেতিয়াবা মাহীয়েকে ভাত খোৱাই দিয়ে বা কেতিয়াবা মায়ে মায়ে ভাত ভাত ইমানকৈ মায়ে নোখোৱায় কাৰণ মায়ে খোৱালে সি ভাত নাখায়েই তো কেতিয়াবা কেতিয়াবা কিছুমান কামত সহায় পাওঁ ধৰক কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰত সহায় কৰিবলৈ কাৰোৱেই সময় নহয় কাৰণ ঘৰখনত ইমানেই কাম ওলাই নহয় আমাৰ সেইবাবে তো তেনেকৈ পঢ়িব লাগিব আৰু লগতে ৰাতি হ'লে হাজবেণ্ড যেতিয়া কামৰ পৰা আহে ৰাতি তেওঁ কামৰ পৰা অহাৰ পাছত ক'তো ওলাই নাযায় লৰাই ধৰি থাকে সেইটো মিছা কথা ক'লে ভুল হ'ব মোৰ তেওঁ লৰাই ধৰি দিয়ে খালী মইহে খালী সময়মতে পঢ়িবগৈ মিলাবগৈ নোৱাৰোঁ আৰু এইপিনে মই বনাই আছিলোঁ গোটেই আলু ভাজি মোৰ বহুত বেছি ফেভৰেট আৰু ভিডিঅ'টো সেইকাৰণে শেষলৈকে চাই যাওক আৰু আৰু কৰোঁ এজনে কমেণ্ট কৰিছিলে বা মানে দুদিন কমেণ্ট কৰিলে তো আজি মই জনাই দিওঁ কাৰেণ্ট এফেয়াৰ্ছ মই ক'ৰ পৰা পঢ়োঁ কাৰেণ্ট এফেয়াৰ্ছ মই ইউটিউব চেনেলৰ পৰাই ছাৰ্চ কৰি কৰি লিখি লওঁ আৰু লগতে এছ পি কে অ'পেন ক্লাছত নবচাৰে কেতিয়াবা কাৰেণ্ট এফেয়াৰ্ছ বুলি কিছুমান ভিডিঅ' দিয়ে তাৰ পৰাও মই নোট কৰোঁ তেনেকৈয়ে কৰোঁ আৰু ইউটিউব আছে যেতিয়া ইউটিউব জিন্দাবাদ আজিকালি ইউটিউবৰ পৰা মই ধুনীয়াকৈ নোট কৰি মেলি লওঁ আৰু আৰু এগৰাকীক কি কমেণ্ট কৰিছিলে পাহৰিছোঁ অঁ অঁ হেৰি এছ পি কেৰ মানে ডেছক্ৰিপশ্যন হোৱাটছএপৰ ডেছক্ৰিপশ্যন বক্সটোত মানে ওলোৱা নাই বুলি কৈছে মোৰ কিন্তু ওলাই আছে আগ মই দুবাৰ এডমিশ্যন ল'লোঁ এছ পি কেত ফাৰ্ষ্ট এবাৰ লৈছিলোঁ আৰু এতিয়া প্ৰথম মোৰ ছেকেণ্ডবাৰ এডমিশ্যন হয় দুয়োটাই গ্ৰুপ মোৰ গ্ৰুপত গ্ৰুপৰ মানে মোৰ বস্তু গ্ৰুপৰ যিমানবিলাক এছ পি কে ডি এ ন গোটেইবিলাকে আহি থাকে আৰু ডেছক্ৰিপশ্যন মানে সেই হোৱাটছআপত তুমি এছ পি কে ছাৰৰ গ্ৰুপটো অন কৰি পেনে ত' ওপৰত ক্লিক কৰিলে ডেছক্ৰিপশ্যনত ধুনীয়াকৈ পি ডি এফ চি ডি এফ ওলাই যায় আৰু দেখাবলৈ গৈ আছিলে দেখাবলৈ এইবাবেই নোৱাৰোঁ কাৰণ এইটো মোবাইলতে মোৰ সেইখিনি থাকে কানি বনাই মেলি আজৰি হ'লোঁ তাৰ পৰা এইপিনে ল'ৰাক ভাত খুৱাই দিলে মাহীয়েকৈ ভাত খোৱাৰ পাছত সি শুই গ'ল আৰু সি শুওঁতেই মই এতিয়া কাপোৰ অলপ ধুব লগা আছে কাপোৰ চাপোৰ ধুই মেলি লওঁ তাৰপাছত পুহি মাৰোঁ কাপোৰখিনি ধুই কাপোৰ ধুবলৈ মানে অকণমান টাইম লাগিব টিউবৱেল মাৰি ধুব লাগিব মটৰটো কাৰণ ভালেই হোৱা নাই কি হ'ল তো সি শুওঁতেই মই কাপোৰ কানি ধুই মেলি পটককৈ আজৰি হৈ লওঁ তাৰপিছত ভিডিঅ'টো কণ্টিনিউ কৰি যাম কাপোৰ ধুব গৈছিলোঁ মায়ে বাচন ধুই আছে তো কাপোৰ অকণমান পাছতে ধুন এতিয়া মই এণ্টনিম আৰু চেননিম বাছ এটা মুখস্থ কৰি লওঁ एक्टिव इनेक्टिव बेसीव एक्टिव इनेक्टिव बेसीव एक्टिव इनेक्टिव बेसीव एक्टिव আহি মেলি কাপোৰকেইটা ধুবলৈ গ'লোঁ আধা ধুইছিলে হাজবেণ্ড আকৌ চুলি কাটিবলৈ গৈছিলে এতিয়া আহি পাইছে কি গা ধুইছেগৈ মানে মই কাপোৰ ধুইছিলোঁ যিহেতু আঁতৰি আঁতৰি দিব লাগিব গা ধুবলৈ তো গা পা ধুই ভাত খাব আকৌ তাৰ কাৰণে ভাত বাঢ়ি দিলোঁগৈ এতিয়া মানে বাচিলেগৈ দুটা মোক কাপ মই মানে আজি অকল অকল চিলনীম আৰু এণ্টনিম সেইখিনিয়ে পঢ়িলোঁ আৰু এইপিনে ল'ৰাই উঠিবগৈ আছিল ল'ৰাও মানে সোনকালে গুচিছে ন ভাত পানী বাঢ়ি দিলোঁ আৰু এতিয়া কাপোৰ মানে একদম ধুব লগা হৈছিলে সেই গোটেই বতৰ বেয়া বুলি মটৰ বেয়া বুলি তাৰপিছত আকৌ তোমাৰ এই ল'ৰা ছোৱালী দুখতে বহুতখিনি কাপোৰ জমা হৈ আছিলে সেই গোটেইখিনি ধুবলৈও মানে অলপ ধুই মেলি আঢ়ালিব আছে আৰু অলপ চাবোন মাৰিবলৈ আছে তো মোৰ আজিৰ দিনটো এনেকৈ কৈছে আৰু কাপোৰখিনি জলদি জল্দি ধুই মেলি ললোঁ আৰু মেলি পিনে মই কাপোৰ চাপোৰ মেলাৰ পাছত এইপিনে এয়া ভাত খাবলৈ বহিছোঁ ভাত পানী খাই লৈ আকৌ পঢ়া ষ্টাৰ্ট কৰিম ভাত খাই মেলি এইয়া চালমান বাচন ওলাল যি বাচনো মই ধুব লাগিব সেইবাবে ৰাস্তা পাচা কৰিলোঁ আৰু মই মুখস্থ কৰাৰ পিছত সেই বহীত লিখি লিখি মুখস্থ কৰিলোঁ নহ'ব মনত নাথাকে আৰু এতিয়া মই পঢ়িম হেৰি ল'ৰাটোও উঠিলে এতিয়া এতিয়া মই পঢ়িম তোমাৰ ভাৰতৰ ইতিহাসৰ ওপৰত সেইদিনাখন যে পঢ়িছিলোঁ সেইখিনি অকণমান পাহৰি যোৱাৰ নিচিনাকৈ আছে সেইখিনি কৰি লওঁ গৰাকীয়ে মানে কমেণ্ট কৰিছিলে বা ইংলিছৰ চেলনী মানুহ এণ্টনিখিনি সেই এন এপ্ৰ'চ ইংলিছ ক্ৰামাৰখনৰ মানে যিখন চৰকাৰী কিতাপ হয় সেইখনৰ পৰা দি দিবলৈ কৈছিলে ত' সেইখিনি মই বেক কেমেৰা কৰি আপোনালোকক দি দিছোঁ ঠিক আছে তো এইখিনি হৈছে এণ্টনিখিনি আপোনালোকে মই ধুনীয়াকৈ বুজিব পৰাকৈ ভিডিঅ'টো কৰিছোঁ আজি এইখিনি তোমালোকে মানে মাজতে অফ অন যিটো অপশ্যন আহে ন সেইটো অফ অন কৰি পিনে দি ল'বা মানে অফ অন অফ কৰি পিনে লিখি ল'বা মই দি দিলোঁ তোমালোকে স্ক্ৰীণশ্বট মাৰি লিখি ল'বা নহ'লে অফ অন অপশ্যনটো যে আহে অফ কৰি জুম কৰি লৈ লিখি ল'ব পাৰিবা আৰু মোৰ যিকেইখিনি আৰু অলপমান বাকী আছে কৰিবৰ কাৰণে ত' সেইখিনি কৰি লোৱাৰ পাছতে মই ৰিজনিং আৰু মেথছ কৰিম মেথছৰ এটা পাৰ্ট ওৱান টু যিহেতু পাৰ্চেণ্টেজৰ মই কৰি থৈছিলোঁ পাৰ্চেণ্টেজৰ পাৰ্ট টু টো কৰিম আৰু লগতে ৰিজনিঙৰ চাওঁ ফাৰ্ষ্টৰ পৰাই আৰম্ভ কৰোঁনে নে কি কৰোঁ মানে মোৰ এইকেইদিন ৰিজনিং কৰিবলৈ সময় পোৱাকেই নাইকিয়া এনেই মই মানে প্ৰেক্টিছ যেতিয়া কৰি আছিলোঁ ত' ফাৰ্ষ্টৰ পৰা কৰোঁনে এছপি কেচাৰৰ পিঠা মানে অপেন ক্লাছৰ যিখিনি ভিডিঅ' এটা এটাকে মানে প্ৰথমৰ পৰা আকৌ কৰি যাওঁ নেকি ভাবিছোঁ তাৰপাছত আজি মই মানে এইখান শেষ করো আপনাদের ভিডিওটি চাই ভাল পালে আর নাজানো কি আপনার উপকৃত করবো আপোনালোকৰ কমেন্টর বাবে আক ভিডিও দিবলৈ উৎসাহিত হো আর ভিডিও আগবাও আর আপনাদের ইমানখিনি সহায় মরম দিয়ার বাবে মানে পুনৰবাৰ ধন্যবাদ জানাইছো যদি মোৰ চেনেলটো বর্তমান চাই আছে তেওঁলোকক বহুত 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 ধন্যবাদ মানে অন্তরপর ধন্যবাদ জানাইছো আর যখন চেনেলটো নতুন চেনেলটো যদি মোৰ ভিডিওব ভাল পায় তে চ্যেলেটার সাবস্ক্রাইব করি ক্ষাতে থাকা বেলাইকন্ট প্রেস করে অল করে দিব আর আহিবলগা নটিফিকেশন সম আপোনালোকে এতিয়া পোন প্ৰথমেই পাব আৰু